আমি কাজিরাঙা আইছো যা কাজিরাঙা জীব সাফারি করি আছো ইরাম ঘাল আগে কল আমাৰ গাড়ীটা এটা গাড়ীটা সামনে চাইলেন চাইলেন কথা না পাতিব কথা না পাতিব ডাঙা আমি দুখন গাড়ি আইছো এটা জিপ দুখন তেজপুৰৰ পৰা আইছো ইয়া নামি আছে আমাৰ পাৰ্টিটো খুব ভাল দিছে পৰিবেশটো ভাল চাই বৰ ভাল লাগে সব কাজিৰঙাৰ ভিতৰৰ ৰাষ্ট্ৰীয়জনক পোষ্টৰ দেখাইছো ইয়া দুটা গড় দেখিছে কি সুন্দৰ কেটেকেল দুই জনা কৰি আছে মান ধুনিয়া সুন্দৰ সব একদম উছৰত দেখিলে গম পাবা অলপ জুম কৰি দেখাই দিওঁ দেখিছে একদম ওচৰৰ পৰা দুটা এইটো পোৱালি এইটো মাক দুটাই শুই আছে বোকাত আৰামছে ধুনীয়াকৈ আৰু মইতো থাকিমেই চাব বাকীখিনি দেখাম আপোনালোকক কেনেকুৱা লাগিছে ক'ব আপোনালোকে অঁ অঁ যোৱা আছে দুইজনে খাই আছে দেখিছে সব জীৱ ইয়াতে ৰখিছে এইটো মাইকী হয় এইটো অলপ তেখেতে দুপোৱা হৈছে এইটো চাওক আমি একদম ওচৰতে আছোঁ এয়া আমি জংঘলী হাতী চাওক ঢেৰ আছে এজাক আছে চাইছে আগুৱাই আগুৱাই দিয়ক চাইডকে জংঘলী হাতী দেখিছে ওচৰত আছে ধুনীয়াকৈ আছে ওচৰতে আছে আমি ওচৰৰ পৰাই চাই আছোঁ আজি ৰাতিপুৱাই আহিলোঁ কাজিৰঙা নেচেলেণ্ড পাৰ্ক চাবৰ কাৰণে এইটো চাওক কি ধুনীয়া দৃশ্য ইয়াতে আছে এতিয়া মানুহ নাই 10টা বাজিলে 10:30 চব গাড়ী গ'লে তথাপিতো কেইটামান আছে দেখিছে কিমান ধুনীয়া চাওক ইয়াতে চবে চেল্ফি ল'ব পাৰে বনাইছে তেনেকৈ ধুনীয়াকৈ সুন্দৰকৈ বনাই দিছে আপোনালোকে চাব আৰু এইটো মই আছোঁ মই থাকিম ইয়াতে বাকীখিনি আৰু ভিডিঅ' আছে ভিডিঅ' কৰিম বাৰু এতিয়া ৰাখিছোঁ আকৌ আহিম পিছলৈ আকৌ আহিম সময় হৈ গ'ল সেইটো কাৰণে আমি ইয়াতে এসাঁজ ভাত খাম বুলি আহিলোঁ এইটো হোটেল ৰেষ্টুৰেণ্ট ইয়াত চাইনিজ খানা পোৱা যায় চাওক ইয়াতে আমি এতিয়া যাম খাবলৈ বাকী কি খাইছোঁ বাকীখিনি দেখাম বাৰু খালি ল'লোঁ আমি সকলোৱে পাপৰ আছে চব এভ্ৰিথিং আছে ইয়াতে চিকেনখিনি আছে আমাৰ দিনেদাহঁতে খাই আছে ইয়াতে সবে একেলগত লৈছোঁ বাকীখিনি পিছত দেখাম আৰু কেনেকৈ লাগিলে খাই এতিয়া আমি হৈ গ'ল ভাত পানী খোৱা এখন হোটেলত খালোঁ দেখাইছোঁ সুন্দৰ পৰিৱেশ
ya kami jam dari ada khasnya ya kon dari Tespur jam kami Kajibangar hoi gol tur bhat pani khalo eta Tespur jam Tespur goi aro baki khin okon dekham te kenaka pale ki lagile bhal lagile video tu apun loge ahisen na ahibo yat sokolo khai bhal pabo jipsi pai tu koilo bhal lagile aiki